এজন পুৰুষ আৰু নাৰীৰ উপযুক্ত বয়স হোৱাৰ লগে লগে বিবাহৰ বাবে প্ৰস্তুতি চলায় বহু নীতি নিয়ম ক্ৰিয়াকৰ্মৰ মাজেৰে বিবাহখন সম্পন্ন হয় বিবাহৰ দম্পতিশালৰ বাবে আটাইতকৈ পবিত্ৰ আৰু মহাবিদ্যালয়ৰ সম্বাস কৰে এই মাহক মৌ মাহ অৰ্থাৎ হানিমন বুলি জনা যায় ইয়াৰ অৰ্থ হ'ল মৌ মানে মিঠা আৰু মাহ মানে কেলেণ্ডাৰ মাহ ইয়াৰে এইটোকে বুজায় যে নৱবিবাহিত দম্পতীয়ে প্ৰতিদিনে মোৰ পৰা তৈয়াৰী বিশেষ পানীয় দ্ৰব্য এমাহ পাণ কৰে এনে পানীয় সেৱন কৰিলে দম্পতিশালৰ সৌভাগ্য আৰু গৰ্ভধাৰণ ক্ষমতা কঢ়িয়াই আনে বুলি বিশ্বাস কৰা হয় এই দিনবোৰত দম্পতিশালে সৌহাদ্যপূৰ্ণ সময় কথাই বহু স্মৃতি ৰছে যিয়ে অনাগত দিনবোৰ প্ৰেৰণা হৈ পৰে পাছলৈ এনে পৰম্পৰাই প্ৰতিগৰাকী নৱদম্পতিৰ শুভ মিলনৰ প্ৰথম মাহ দিশ হানি মোন অৰ্থাৎ মৌমাহ হিচাপে মানি চলি আহিছে